আপোনালোকে যদি গেম খেলি পইচা আৰ্ণ কৰিব বিচাৰে তাৰ কাৰণে এটা গেম গেম এপ্লিকেশ্যন লৈ আছোঁ আৰু এই গেম এপ্লিকেশ্যন নাম হ'ল ৰামিগ্লে আৰু এই ৰামিগ্লেটো আপোনালোকে শ্বেয়াৰ কৰি বা গেম খেলি পইচা আৰ্ণ কৰিব পাৰিব আৰু চাওঁ গেমটো কেনেকুৱা তো আপোনালোকে প্ৰথমতে গেমটো এনেকৈ খুলি ল'ব গেমটো খোলাৰ লগে লগে ইণ্টাৰফেচটো এনেকৈ আহিব চাওক আৰু এনেকৈ ডাল যাবগৈ এটা আপোনালোকে লগ অন কৰি ল'ব তো বন্ধুসকল আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব ৰেজিষ্টাৰ কৰাৰ লগে লগে আপোনালোকে 41 rupees এটা বোনাছ পাই যাব মানে 41 rupees এটা পাই যাব আৰু দেখিলে ইয়াত আপোনালোকে ইয়াত মাৰিলে মানে ইয়াত মাৰি মানে ক'ব পাৰিব আৰু মোৰ আগতে কৈ থোৱা আছিলে সেইটো কাৰণে এনেকৈ আহিছে এইটো ধুনীয়াকৈ কৰি ল'ব আৰু আপোনালোকে যদি পইচা এড কৰিব বিচাৰে তেতিয়া ইয়াত চব দিছে চবলৈ যাব চব অপশ্যন আছে ইয়াত আপোনালোকে যিমান মন যায় সিমান আপোনালোকে এড কৰি ল'ব পাৰিব মোৰ মানে ইমান এড কৰা আছে 800-900 এড হৈ আছে তো আপোনালোকে এড কৰিবৰ কাৰণে লৈ ল'ব কিবা এটা চুজ কৰিব 2000 টকা বোলে চুজ কৰিছোঁ হা এইটো চুজ কৰি ল'ব ইয়াত তাৰপৰা এড শ্লিপ যাব এড শ্লিপত গৈ পিনি দেখিছে এতিয়া এই KYC আপডেট কৰিব সেই KYC দেখিছে নাম লিখিব লাগিব ফোন নাম্বাৰ ইমেইল লিখাৰ পিছত প্ৰচিড কৰি ল'ব অ'কে তো ওপৰত এনেকৈ কিমান আপোনালোকে এড হ'ল ইয়াৰ ওপৰত এনেকৈ দেখাই দিব তো ইয়াৰ নটিচত কি কি আছে সেইটো চাওঁ ইয়াৰ নটিচত অ'পেন কৰিলোঁ ইয়াৰ নটিচ দেখিছে আপুনি যদি 100 টকা ৰিচাৰ্জ কৰি আছে ডিপজিট বেনিফিটছ অ'কে প্ৰথমটো ডিপজিট বেনিফিট 100 টকা যদি ৰিচাৰ্জ কৰে তেতিয়া আপোনালোকে কিমান পাব বোনাছ 5 টকা বোনাছ পাব অ'কে 5 টকা বোনাছ তেনেকৈ 500 টকা যদি ৰিচাৰ্জ কৰে তেনেহ'লে 31 rupees এটা বোনাছ পাব তো দেখিছেনে গোটেইখিনিখিনি বোনাছখিনি তো এইটো আছে চেণ্ডিং সেইটো দেখাইছে এইটো নিউ ৰেজিষ্ট্ৰেশ্যন কৰিলে 41 rupees এটা পায় এইটো ৰেফাৰেল বোনাছ এইটো চা ৰেফাৰেল বোনাছত 10% কেচবেক দি আছে যদি কোনোবা ফ্ৰেণ্ডক তুমি চেণ্ড কৰা আৰু ফ্ৰেণ্ডে যদি 100 টকা ৰিচাৰ্জ কৰে তুমি 10% কেচবেক পাবা তাৰপৰা ৰেফাৰ এণ্ড আৰ্ণছ এইটো নেক্সটটো ৰেফাৰ এণ্ড আৰ্ণছ চাওক লাষ্ট উইক বোনাছ ফ্ৰম লাষ্ট উইক বোনাছ টু তো তেনেকৈ এইবোৰ দিয়া আছে উইকলি এক্সট্ৰা বোনাছ এইবিলাক আৰু 100 চাই ল'ব এইবিলাক তাৰ ক্লেইম কৰিব পাৰি ক্লেছ ক্লেইম মানে তোমাৰ কেইটকা হৈ গ'ল নহয় ক্লেইম কৰিব পাৰি এইটো ক্লেইম আছে ওপৰত ক্লেইম বুটন আছে এজেঞ্চি গাইড এইবোৰ এজেঞ্চি গাইড এইবোৰ চাই ল'ব লাগে আৰু ইয়াৰ পাছতে আমি শ্বেয়াৰ আছোঁ ন শ্বেয়াৰ অপশ্যন কি কি আছে এজনক যদি আমি শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে 80 টকা পাম দুজনক যদি শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে 90 টকা পাম তো ঠিক তেনেদৰে তিনিজনক চেণ্ড কৰিলে আমি 100 টকা পাম নে হোৱাটছআপতো চেণ্ড কৰিব পাৰে ফেচবুকতো চেণ্ড কৰিব পাৰে আৰু লিংকটো মানে কপি লিংকো কৰিব পাৰে মানে তেনেকুৱা আৰু আমি যদি গেম আৰু আমি যদি ইয়াত গেম খেলিব বিচাৰোঁ এইচব কেইবাটাও গেম আছে ড্ৰেগন ভাৰ্চেছ টাইগাৰ ৰামি এইবোৰ চব কেইবাটাও ধেৰ গেম আছে পোকাৰ ড্ৰেগন ভাৰ্চেছ টাইগাৰটো আমি ডাউনলোড কৰি থোৱা আছে প্ৰথমে ডাউনলোড কৰিব লাগে এনেকৈ এইটো এইটো লুডুটো ডাউনলোড হৈছে চব তো আমাৰ ড্ৰেগন ভাৰ্চেছ এইটো ডাউনলোড হৈ আছে তহঁতকে খেলি চাওঁ ইয়াত প্লে নাও কৰিলোঁ এতিয়া অপেন হ'ব ইয়াত অপেন হৈ গ'ল দেখিলা ৱেইটিং ফৰ দ্য নেক্সট ৰাউণ্ড অ'কে এতিয়া আমি নেক্সট ৰাউণ্ডৰে ৱেইটিং কৰিব লাগিব 10 টকা আমি আকৌ লগাই চাইছোঁ যিকোনো আৰু চাওঁ এবাৰ হাৰি থাকিলোঁ এই ওলাইছে -10 গ'ল গৈ এবাৰ 30 টকা লগাম অ'কে ত্ৰিছ টকা লগাইছে এবাৰ আহি গ'ল ৰিজাল্ট দিয়া এয়া 4 এইফালে 4 এইটো ড্ৰ হৈ গ'ল নেকি এইটো ড্ৰ হৈ গ'ল 30 এবাৰ 90 টকা লগাম আমি 50 1 2 3 4 এবাৰ 90 লগাই দিলোঁ দেই চাওঁ কোনে জিকে এই আজি কি গ'লো চাওক এবাৰ 90 টকা লগালে জিকি গ'লো চাওক 85 rupees.50 পইচা ইমান জিকি গ'লো দেখিলে তো এনেকৈ কিছুমান ট্ৰিক আছে তিনিগুণা কৰি যাব লাগে তো তিনিগুণা কৰি গ'লে মানে জিকে মানে তো আমি গেমটো খেলিলোঁ আমি পইচাও আৰ্ণ কৰিলোঁ আমি পইচাখিনি কেনেকৈ উলিয়াম তো আমি পইচাখিনি উলিয়াবৰ কাৰণে এই উইড্ৰল দিছে উইড্ৰল অপশ্যন যাব ইয়াত দুটা অপশ্যন আছে চিট টু বেংক আছে আৰু চিট টু UPI আছে তো আপোনালোকে যিকোনো ধৰণে উলিয়াব পাৰে এইটো বেংক একাউণ্টতো উলিয়াব পাৰে আৰু UPI একাউণ্টতো উলিয়াব পাৰে অ'কে তো UPI একাউণ্টত যদি যাওঁ আমি ইয়াতে আপোনালোকে দি দিব ধুনীয়া ডকুমেণ্টবিলাক দি দিব একাউণ্ট নাম্বাৰ ইউজাৰ নেম বেংক নেম তো এইফালে IFSC কোড ইমেইল আইডি এইবিলাক যি দিব পাৰে আৰু অ'কে তাৰপাছতে আছে আমাৰ তো আৰু তাত দেখাইছোঁ এইটো UPI ধৰি UPI আপোনালোকে ইউজাৰ নেম দি দিব আৰু ইউজাৰ নেম UPI এড্ৰেছ দি দিলে হ'ল আপোনালোকে নিজৰ এমাউণ্টটো উইড্ৰ কৰিব পাৰে তো গেমটো এইটোৱে আছিলে আপোনালোকে ইয়াত পইচা নোসোমালেও আপোনালোকে ৰেফাৰ কৰি পিনে বা বেষ্ট ফ্ৰেণ্ডছক চেণ্ড কৰি পিনে পইচা আৰ্ণ কৰিব পাৰে তো আপোনালোকে চাই চিতি খেলিব গেমটো লিংকটো তলৰ ডিছক্ৰিপশ্যনত আছে আপোনালোকে যদি বিচাৰে খেলিম বুলি আপোনালোকে ডাউনলোড কৰিব পাৰে ধন্যবাদ আজিলৈ আহিছোঁ থেংক ইউ চাই থাকিব ভিডিঅ' দেই